গুলপীয়া বিল, ভেটফুলৰ গুলপীয়াই বিনন্দীয়া কৰি তুলিছে দুধনৈৰ কুহুম ফুলা বিল। ভেটফুলে সৃষ্টি কৰা গুলপীয়া চাদৰৰ মাজে মাজে আপোন ভাৱত খেলি থকা চৰাইৰ কলৰৱে কুহুম ফুলা বিলৰ সৌন্দৰ্য আৰু বৰ্ধন কৰিছে। কুহুম ফুলা বিলৰ কাষেৰে পাৰ হৈ যোৱা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা যোৱা কৰা প্ৰকৃতিপ্ৰেমীয়ে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বাহন ৰখাই উপভোগ কৰিছে কুহুম ফুলাৰ নান্দনিক দৃশ্য। কোনো কোনোৱে কেমেৰাত বন্দী কৰিছে কুহুম ফুলাৰ গুলপীয়া। নানান পক্ষীৰ কলৰৱে প্ৰকৃতিপ্ৰেমীক কুহুম ফুলালৈ যেন ৰিঙিয়াই মাতিছে। শীতৰ আগমনৰ লগে লগে দেশৰ ভিন্ন প্ৰান্তৰ পৰা এই বিললৈ আগমন ঘটিছে বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী চৰাইৰ। দুধনৈ ৰাজচক্ৰৰ অন্তৰ্গত চিলুক মৌজাৰ অধীনত থকা দুধনৈ চহৰৰ পৰা কিছু নিলগতে তথা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছে এই কুহুম ফুলা বিল। প্ৰধানকৈ জাক জাক বিভিন্ন প্ৰজাতিৰ শৰালি হাঁহৰ মাতত নকৈ প্ৰাণ পাই উঠিছে কুহুম ফুলা আৰু ইয়াৰ আশে পাশে থকা বিল জলাশয়সমূহ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা কুহুম ফুলা বিলক সংৰক্ষণ কৰাৰ লগতে পৰ্যটনথলীলৈ ৰূপান্তৰিত কৰাৰো থল আছে। ইয়াৰ মহত্ব আচলতে ঠিক শীতকাল পৰাৰ লগে লগে ইয়াৰ সৌন্দৰ্য আমি দেখিবলৈ পাওঁ। ইয়াত ভেটফুলেৰে গোটেই গুলপীয়া হৈ থাকে বিলটো। পৰিভ্ৰমী চৰাই ইয়াতে আহে, আমি আহি ইয়াতে মোহিত হওঁ। আচলতে এই ৰাভা চং চাৰিটাগত পৰিষদৰ চিফ, তেখেতক মই অনুৰোধ কৰিছোঁ পৰ্যটনৰ কাৰণে ব্যৱস্থা কৰে, এটা সুন্দৰ এটা পৰিৱেশ হ'ব। পৰ্যটন বিভাগে আচলতে তেওঁলোকে এবাৰ আহি গৈছিলে, অহাৰ পিছতে তেওঁলোকে পিছত কি কৰিলে বহু বছৰ আগতে, তাৰপিছত একো নকৰিলে তেওঁলোকে। কিন্তু আমি লাগি আছোঁ, এতিয়া চৰকাৰক আমি দাবী জনাইছোঁ। আপুনিও এপাক মাৰি উপভোগ কৰিব পাৰে দুধনৈৰ কুহুম ফুলা বিলৰ অপৰূপ সৌন্দৰ্য। দুধনৈৰ পৰা অৰূপ কুমাৰ নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট।